ইতিমধ্যে আমি জনাইছো যে কোকৰাঝাৰত এতিয়া কৰোণা সংক্ৰমিত হৈছে আৰু এজন ধৰা পৰাৰ পিছতে বৰ্তমান এক আতংকময় পৰিৱেশে বিৰাজ কৰিছে, যিটো বিটিএডিৰ পূৰ্বতে কোনো লোক আক্ৰান্ত হোৱা নাছিল বা এয়া নতুন খবৰ আহি পৰিছে। কোকৰাঝাৰ যিগৰাকী ব্যক্তি ইতিমধ্যে আক্ৰান্ত হৈছে শ্ৰীৰামপুৰৰ সমীপৰ বল্লমগুৰিৰ 18 বছৰীয়া যুৱক হাছান আলী শ্বেখ সংক্ৰমিত হৈছে বিটিএডিৰ এতিয়া নতুনকৈ কৰোণা, আৰু যাৰ ফলত এতিয়া বিটিএডিত সকলো লোকৰ মাজত এক আতংকৰ চাহ বিয়পি পৰিছে। আৰু দেখিবলৈ পোৱা গৈছে যে যি সময়ত অসমত লকডাউন কিছু পৰিমাণে বহু পৰিমাণে শিথিল কৰি দিয়া হৈছে, ইতিমধ্যে 24 ঘণ্টাৰ প্ৰায়ে এতিয়া বৰ্তমান কাৰখানা বা উদ্যোগসমূহ খোলা খাব পাৰিব, জৰুৰীকালীন অৱস্থা থকাৰ বাহিৰেও বাকী সকলোকে কাম কাজ কৰি যাব পাৰিব। সেই সময়ছতে কিন্তু দেখিবলৈ পোৱা গৈছে যে কোকৰাঝাৰত নতুনকৈ এগৰাকী লোক আক্ৰান্ত হৈছে। আৰু আমাক এই সন্দৰ্ভত অধিক জনাব শান্তিগিৰি নাৰ্জাৰী। শান্তিগিৰি, আপোনাৰ পৰা জানিব বিচাৰে বিটিএডিত বৰ্তমান নতুনকৈ সংক্ৰমিত হৈছে কৰোণা আৰু 18 বছৰীয়া এগৰাকী যুৱকৰ শৰীৰত এই ভাইৰাছে দেখা দিছে। হয় হয় ৰশ্মিতা, কৰোণা ভাইৰাছৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে কেন্দ্ৰ চৰকাৰ ৰাজ্য চৰকাৰে যি ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিছে, তৃতীয় পৰ্যায়ৰ লকডাউন ঘোষণা কৰাৰ পিছত আজি দুদিনৰ ভিতৰত যোৱাকালি কোকৰাঝাৰ জিলাৰ শ্ৰীৰামপুৰৰ বল্লামগুৰি কোৱাৰেণ্টাইন চেণ্টাৰত এজন লোকৰ দেহত যিটো সংক্ৰমিত যিটো কৰোণা ভাইৰাছৰ যিটো পজিটিভ পোৱা গ'ল ইয়াৰ পিছত দেখা গৈছে বিটিএডিত প্ৰথম যিটো কৰোণা ভাইৰাছ পজিটিভ হ'ল আছান আলী। তেওঁ বল্লামগুৰি তেওঁ যোৱা 14 এপ্ৰিলৰ পশ্চিমবংগৰ পৰা কোচবিহাৰৰ পৰা তেওঁ কোকৰাঝাৰ জিলাৰ শ্ৰীৰামপুৰ তেওঁ আহিছিল, আৰু ইয়াৰ পিছত জিলা প্ৰশাসন আৰক্ষী প্ৰশাসনে তেখেতক কোৱাৰেণ্টাইন চেণ্টাৰ ৰখাৰ পিছত যোৱাকালি তেখেতৰ গাত তেখেতৰ দেহত পজিটিভ কৰোণা ভাইৰাছ পোৱাৰ পিছত লগে লগে দেখা গৈছে বিটিএডি চাৰিখন জিলাৰ ভিতৰত যোৱাকালি যিটো পজিটিভ কেছ পোৱা হ'ল ইয়াৰ প্ৰথমজন গৰাকী আছান আলী। তেখেতক ইতিমধ্যে যোৱাকালি কোৱাৰেণ্টাইন চেণ্টাৰত টেষ্ট কৰাৰ পিছত ৰাতিৰ ভিতৰতে ইতিমধ্যে গুৱাহাটী GMC লৈ তেখেতক লৈ যোৱা হ'ল। ইয়াৰ পিছত দেখা গৈছে ইয়াৰ জিলাখনলৈ দেখা গৈছে জিলা প্ৰশাসন আৰু আৰক্ষী প্ৰশাসন ইতিমধ্যে বিভিন্ন স্থানত ইয়াৰ তন্ন তন্নকৈ পৰীক্ষা নিৰীক্ষা কৰিবৰ কাৰণে ইতিমধ্যে ব্যৱস্থা গ্ৰহণ কৰা হৈছে। ইতিমধ্যে কোকৰাঝাৰ জিলাৰ বিভিন্ন স্থানত 19টাকৈ কোৱাৰেণ্টাইন চেণ্টাৰ ইতিমধ্যে স্থাপন কৰা হৈছে বুলি স্বাস্থ্য বিভাগৰ পৰা ইতিমধ্যে জানিব দিছে। দেখা গৈছে যিটো যোৱাকালি সন্ধিয়ালৈকে প্ৰায় 300কৈ অধিক লোক সকলক ব্লাড ইতিমধ্যে চেম্পল কালেকশ্যন কৰাৰ পিছত প্ৰায় 150কৈ অধিক ব্লাড চেম্পল ইতিমধ্যে গুৱাহাটীলৈ প্ৰেৰণ কৰাৰ পিছত যোৱাকালি সন্ধিয়াৰ আছান আলীৰ দেহত যিটো পজিটিভ কেছ পোৱা হ'ল ইয়াৰ ভিতৰত দেখা গৈছে ইয়াৰ বেছিসংখ্যক প্ৰায় 150কৈ অধিক লোকসকলৰ দেহত নেগেটিভ ৰিপৰ্ট আহিছিলে। কিন্তু ইয়াৰ পিছতো দেখা গৈছে ইয়াৰ আছান আলীৰ দেহত যিটো পজিটিভ পোৱা হ'ল ইয়াৰ দেখা গৈছে ইয়াৰ আতংকত ৰাইজৰ মাজত আতংক সৃষ্টি ইয়াত বাতাৱৰণ পৰিগত হোৱা দেখা গৈছে। বিগত সময়ছোৱাত যি ধৰণে জিলা প্ৰশাসন আৰু আৰক্ষী প্ৰশাসনে বিভিন্ন ধৰণৰ পদক্ষেপ গ্ৰহণ কৰাৰ পিছত ইয়াৰ যোৱাকালি সন্ধিয়ালৈকে কোকৰাঝাৰ জিলা গ্ৰীণ জ'নত আছিলে, কিন্তু যোৱাকালি আছান আলীৰ দেহত পজিটিভ কেছ পোৱাৰ লগে লগে দেখা গৈছে ইয়াত গ্ৰীণ জ'ন হৈ থকা নাই। তাৰ কাৰণে ইতিমধ্যে জিলা প্ৰশাসন আৰক্ষী প্ৰশাসনৰ জিলাখনৰ যাতে কোনো ধৰণৰ পজিটিভ কেছ তেনেকৈ ওলাব নোৱাৰে তাৰ কাৰণে ইতিমধ্যে ছ'চিয়েল ডিষ্টেঞ্চ মেইনটেইন কৰিবৰ কাৰণে কোকৰাঝাৰ জিলা প্ৰশাসন আৰক্ষী প্ৰশাসন ইয়াত দেখা গৈছে ইয়াৰ বিভিন্ন ধৰণৰ পদক্ষেপ গ্ৰহণ কৰা ইতিমধ্যে প্ৰকট হৈছে। ৰশ্মিতা, হয় নিশ্চয়কৈ 14 এপ্ৰিলত আহিছিল হাছান আলী, গতিকে তেওঁৰ ঘৰ আচলতে অসমত নে কোকৰাঝাৰৰ পৰা, তেওঁ যিহেতু পশ্চিমবংগৰ পৰা আহিছিল গতিকে তেওঁৰ সৈতে আন কোনো লোক আহিছিল, তেওঁলোকৰ বৰ্তমান কেনেকুৱা আৰু হাছান আলীৰ শেহতীয়া স্বাস্থ্য সন্দৰ্ভত কি জানিব পৰা গৈছে, লক্ষণে কিবা দেখা দিছিল নেকি, তেওঁ যিহেতু কোৱাৰেণ্টাইন চেণ্টাৰত তেওঁক ৰখা হৈছিল গতিকে শেহতীয়া আৰু কি কেনেধৰণৰ খবৰ আপুনি লাভ কৰিছে, কোনো লোকৰ সংস্পৰ্শলৈ আহিছিল নেকি এগৰাকী ব্যক্তি? হয় ৰশ্মিতা, এই ক্ষেত্ৰত ইতিমধ্যে যিহেতু স্বাস্থ্য বিভাগ আৰু জিলা প্ৰশাসনে ইতিমধ্যে যিসকল ব্যক্তিক ইতিমধ্যে গোল্লামগুৰি কোৱাৰেণ্টাইন চেণ্টাৰত ৰখা হৈছিলে, যি ঠাইত আছান আলী নামৰ ব্যক্তিগৰাকী এই কোৱাৰেণ্টাইন চেণ্টাৰত তেখেতে যোৱা এপ্ৰিল মাহৰ 14 তাৰিখৰ পৰা তেখেতে কোৱাৰেণ্টাইন হিচাপে থাকিছিলে। ইয়াত এই ক্ষেত্ৰত হ'ব পাৰে যে তেখেতৰ লগত কোন আহিছিলে ইতিমধ্যে স্বাস্থ্য বিভাগ আৰু জিলা প্ৰশাসনে ইয়াৰ লগত যি লোক ব্যক্তিসকল আহিছে তেখেতসকলৰ ওপৰত ইতিমধ্যে পৰীক্ষা নিৰীক্ষা কৰিবৰ কাৰণে ব্যৱস্থা লোৱা ইতিমধ্যে তেওঁ স্বাস্থ্য বিভাগে ইতিমধ্যে জানিব দিছে। দেখা গৈছে যাতে কোৱাৰেণ্টাইন চেণ্টাৰ থকা সময়ত আন লোকৰ দেহত যাতে কোনো ধৰণৰ সংক্ৰমিত ভাইৰাছ বা হ'ব নোৱাৰে তাৰ কাৰণে ইতিমধ্যে
যোৱাকালি সন্ধিয়াৰ ভাগৰ পৰা স্বাস্থ্য বিভাগ আৰু জিলা প্ৰশাসন আৰু আৰক্ষী প্ৰশাসনে তন্ন তন্নকৈ ইয়াত ব্যৱস্থা গ্ৰহণ কৰিছে যাতে আন লোকৰ দেহত যাতে তেনেকুৱা পজিটিভ কেছ হ'ব নোৱাৰে, তাৰ কাৰণে যাতে কোনো ধৰণৰ লোকসকলে এই পজিটিভ কেছৰ যিটো লগৰীয়া লোক থাকে তেনেদৰে ক্ষেত্ৰত যাতে কোনো ধৰণৰ তেনেকুৱা আন ধেৰলৈ যাব নোৱাৰে, তাৰ কাৰণে বিভিন্ন ধৰণৰ পদক্ষেপ গ্ৰহণ কৰা হৈছে বুলি স্বাস্থ্য বিভাগে ইতিমধ্যে জানিব দিছে। ৰশ্মিতা ধন্যবাদ জনাইছোঁ হাতীগিৰি আপোনালৈ আৰু কুকুৰাচাৰ পৰা। হাতীগিৰি জনাইছে যে বিটিএডি যিহেতু বৰ্তমান কৰোনা আক্ৰান্তৰ সংখ্যা এজন বৰ্তমান চিনাক্ত হৈছে, শ্ৰীৰামপুৰৰ বল্লমগুৰি 18 বছৰীয়া যুৱক, তেওঁ আহিছিল 14 এপ্ৰিলত পশ্চিমবংগৰ পৰা আৰু বৰ্তমান কোৱাৰেণ্টাইন চেণ্টাৰ থকাৰ অৱস্থাতেই তেওঁৰ শৰীৰত কোভিড-19 ধৰা পৰিছে। বৰ্তমান GMCHলৈ লৈ অনা হৈছে এগৰাকী যুৱকক আৰু ইতিমধ্যে কোৱাৰেণ্টাইন চেণ্টাৰ থকা আন সকলো লোকৰ স্বাস্থ্য পৰীক্ষা কৰা হৈছে। কিন্তু এই মুহূৰ্তত আমি জনাইছোঁ যে যি সময়ত তৃতীয় পৰ্যায়ৰ লকডাউন সমগ্ৰ দেশজুৰি অব্যাহত আছে, অসমত বহু পৰিমাণে শিথিল কৰি দিয়া হৈছে, সেই সময়ছোৱাতে কিন্তু গোৱালপাৰা আৰু কোকৰাঝাৰত নতুনকৈ দুগৰাকী ব্যক্তি আক্ৰান্ত হোৱা ঘটনাই বৰ্তমান এক উদ্বিগ্ন খবৰ আমি জনাইছোঁ যে বৰ্তমান কিন্তু কাম কটা নাই বিপদ। বৰ্তমান বহু পলমকৈ হ'লেও কৰোনাত আক্ৰান্ত সংখ্যা অসমত এতিয়া 2 জনলৈ বৃদ্ধি পাইছে, মুঠ আক্ৰান্তৰ সংখ্যা হৈছে 44 জন।